Hello guys, আজি মই আপোনালোকলৈ এটা নতুন ভিডিও লৈ আহিছো তাত মই দেখাম চাইনাৰ এখন মার্কেট আমি কম ভিলেজ মার্কেট হুমাই আমি দেখা পাম যে একদম ধুনিয়া ধেই ক্যান্ডি স্যান্ডি থৈ দিছে তাৰ পৰা এনেকে আপোনাৰ প্ৰতিবিদ মাংখয় পাব এনেকে বইল কৰি থৈ ফ্রাই কৰি থৈ সকলো ভাবে পোৱা যায় ইয়াত হাঁহবোৰ আমাৰ নিচিনাকৈ নিবিকে ইয়াত কি কৰে জানেনে আপোনালোকে দেখিব এতিয়া এনেকৈ ওলমাই থৈছে ৰোজ কৰে ৰোজ কৰি সৰু সৰুকৈ কাটি হাড্ডিখিনি আকৌ বেলেগকৈ ফ্ৰাই কৰি দিয়ে আৰু এইফালে চাওক এইখিনি বেকাৰী হয় বন বনায় ধুনীয়া মিঠা বন বনায় আৰু ইয়াৰ পৰাই আৰম্ভ হয় মেইন মাৰ্কেটখন সেইখিনি চাওকচোন বেলুনখিনি পূজা পূজা লগা নাইনে আৰু এইখিনি হ'ল চিকেন উইংছ আৰু এনেকৈ এইফালৰ পৰা আৰম্ভ মেইন মাৰ্কেটখন এইফালে এইখিনি হৈছে আপোনালোকে দেখা পাব ড্ৰেগন ফ্ৰুটছ সেই ড্ৰেগন ফ্ৰুটছ এইখিনি চব্জি আৰু এনেকৈ আৰম্ভ হয় মেইন মেইন এণ্ট্ৰেঞ্চটো এইটোৱে সোমাই আহি মই প্ৰথমে কি দেখিলোঁ জানেনে এইখিনি চাওকচোন বিভিন্ন প্ৰকাৰৰ মাছৰুম বিকি আছে এইখিনি চাওক এইখিনি গ্ৰীণ কালাৰৰ কিমান বেলেগ বেলেগ কালাৰৰ এই গোটেইখিনি মাছৰুম হয় ৱাইল্ড মাছৰুম চাইনাত লোকেলি যিবোৰ পোৱা যায় কাঠফুলা কাঠফুলা এইখিনি কিন্তু মোৰ কেতিয়াও সাহস নহ'ল কিনি খোৱাৰ কাৰণ মোৰ বৰ ভয় লাগে খাবলৈ আৰু সোমাই এনেকৈ ষ্টাৰ্ট হ'ল মাৰ্কেটখন তৰমুজ এইখিনি হ'ল গ্ৰীণ টি দেই ইয়াত নৰ্মেলি যিখিনি বনায় গ্ৰীণ টি নিজৰ সেইখিনি গ্ৰীণ টি এফালে এনেকৈ এইটো ৰাস্তাই মেইন পায় আমাৰ চিকেনখিনি লেফ্ট ছাইডে সেইখিনি চিকেনখিনি পায় আৰু এইফালে আমাৰ হ'লচেলৰ মাৰ্কেট চব্জিখিনি ইয়াত চব চব্জি আপুনি পাব আৰু এইখিনি চিকেন চিকেনবোৰ এনেকৈ চাওকচোন কেনেকৈ থৈ দিছে আচলতে প্ৰথম দোকানকেইখন হ'ল মুছলমান মানুহসকলৰ বাবে হালাল চিকেন আৰু আগলৈ দোকানকেইখন হ'ল আমাৰ যিখিনি হালাল চিকেন নহয় আৰু মই এইফালে এইখিনি চাওকচোন এইখিনি বিকি আছে লগতে ইয়াত চব মাংস একেলগে বিকে দেই এইখিনি চাওক এইখিনি গাহৰি বিকি আছে চাওক কেনেকৈ গাহৰি মোৰ জিঅ'টো একদম ওলাই গ'ল কুকুৰটো দেখি মই গমেই নাপালোঁ কুকুৰটো কেতিয়া ওলালে তাৰপৰা আমি একো নাই বাৰু মই আগবাঢ়ি গ'লোঁ আগবাঢ়ি গৈ এইখিনি চাওকচোন এইখিনি ফ্ৰাইড চিকেন চিকেন পৰ্ক চব থাকে আৰু এইখিনি হ'ল চব্জি ইয়াত মই চব্জিখিনি দেখাম আগলৈ বাৰু দেই আমাৰ ভাৰতত পোৱা চব্জিতকৈ ইয়াৰ চব্জিবোৰ অলপ আপুনি ক'ব পাৰে বৃহৎ আকাৰ ডাঙৰ মই দেখাই আছোঁ আৰু মই সদায় চিকেন লওঁ এই আগৰ দোকানখন সদায় নহয় মই আজি একচুৱেলি মই ব্ৰেষ্ট পিচ ল'ব আহিছিলোঁ তো মই তাৰ পৰা ল'লোঁ ইয়াৰ পৰা মই চিকেন ল'লোঁ তাৰপিছত মই গ'লোঁ আলু ল'বলৈ চাওকচোন ইয়াত আলু তিনিবিধ পোৱা যায় দেই এবিধ খুব ৰঙা এবিধ মজলীয়া আৰু এবিধ অকণমান হালধীয়া টাইপৰ মই হয় মাজৰ বিধ সদায় লওঁ মই মোৰ যিমান মনত আছে হয়তো 4.5 RMB হয় 1 কেজি আলুৰ দাম মই 3 কেজি লৈ ল'লোঁ বাছি বাছি লৈছোঁ দেই কিন্তু ইয়াত এটা ভাল দেই আলু বেয়া নোলায় অসমৰ নিচিনা তাৰপিছত মই গ'লোঁ আকৌ মাৰ্কেটখনত আগবাঢ়ি মই আপোনালোকক এইবাৰ দেখাম পিঁয়াজ আমাৰ অসমৰ পিঁয়াজৰ চাইজ আৰু ইয়াৰ পিঁয়াজৰ চাইজ কেনেকুৱা এইখিনি চাওক ইয়াৰ পিঁয়াজ চাওকচোন মোৰ হাতখনতকৈ পিঁয়াজটো কিমান ডাঙৰ ইয়াত কিয় ডাঙৰ ডাঙৰ পায় এইকেইটাতো অলপ সৰুৱেই কিমান মই প্ৰথমবাৰ আহোঁতে আচৰিত খাইছিলোঁ ইয়াত এটা এটা পিঁয়াজেই বিশ্বাস কৰক আধা কেজিমান হৈ যায় চাওক কিমান ডাঙৰ এতিয়া আপোনালোকক দেখাম মই ধনিয়া ধনিয়া এইখিনি ধনিয়া চাওকচোন মোৰ হাতখন মই দেখাইছোঁ চাওক মোৰ হাতখনৰ চাইজটো চাওক আৰু ধনিয়াখিনি চাওকচোন কিমান ডাঙৰ ডাঙৰ মই বুজিয়ে নাপাওঁ কিছুমান চব্জি কিমান ডাঙৰ ডাঙৰ থাকে ইয়াত ইয়াত ঠাণ্ডাৰ দিনত লাইশাকো পোৱা যায় দেই আৰু এইখিনি চাওক এইখিনি হ'ল পদুম ফুলৰ শিপা লটাছ ৰুট খুব খায় চাইনাত আৰু এইফালে চাওকচোন এইখিনি এইখিনি হ'ল গৰু মাংস বিফ মাৰ্কেট এনেকৈ বিকে একচুৱেলি ইয়াত চব একেলগেই বিকে চবতে একেই সেইবোৰ তাত এইখিনি চাওক সেইখিনি হাঁহ ওলমাই থৈছে ইয়াত হাঁহ ঢেৰ খায় মানুহে দেই আমাৰ নিচিনাকৈ নাখায় আৰু মই তাৰপিছত ল'ব আহিলোঁ কণী কণীৰ দাম চাওকচোন এখন প্লেটৰ দাম এখিনিৰ দাম 22 ইউৱান আৰু এখিনিৰ দাম 28 ইউৱান আৰু এইখিনি হ'ল গুড় চাওক কি কি শ্বেপৰ গুড় আছে ইমান মৰম লগা চাওকচোন এইখিনি গুড় হয় আমাৰ অসমৰ নিচিনাকৈ সেই তেনেকৈ নাপায় আৰু ধুনীয়া ধুনীয়া শ্বেপতহে পায় গুড় তাৰ পৰা মই তেনেকৈ মোৰ কণীখিনিও লৈ ল'লোঁ মই 22 ইউৱানৰখিনি লৈছোঁ সেইফালে চাওকচোন অকণমানিজনীয়ে আইতাকক সহায় কৰি আছে কিমান ধুনীয়াকৈ মোৰ কণীখিনি লৈ মই আগবাঢ়িলোঁ 1 প্লেট কণী লৈছোঁ চাওক কি ধুনীয়াকৈ বান্ধি দিয়ে কণীখিনি তাৰ পৰা ওলাই এইখিনি এনেকৈ শাক বিকি আছে ধনিয়া পিঁয়াজৰ পাত আৰু ইয়াৰ পৰা মূল এণ্ট্ৰেঞ্চখনেদিয়ে মই বাহিৰ ওলাই আহিছোঁ যিটো এণ্ট্ৰেঞ্চেদি মই সোমাই গৈছিলোঁ সেইবোৰ চাওকচোন মিঠা আলু
মিঠা আলু বিকে ইমান ভাল লাগে মই ইয়াত মানে আপোনাৰ ৰাস্তাটো আমাৰ যেনেকৈ তাত গোমধান বিকে ইয়াত মিঠা আলু বিকে লগতে তেনেকৈ আৰু লগতে মই এটা বস্তু দেখাম দেই ডাৱৰীয়া হ'লেই বৰষুণ দিবই লৰালৰিকৈ মই ওলালোঁ তাৰ পৰা কিন্তু মই তেতিয়া আপোনাক দেখাম এইখিনি চাওকচোন মাছ গ্ৰিল কৰি ইমান ধুনীয়া বনায় এটা এটা পিছত টেন ইৱান লয় আৰু ইমানেই টেষ্টি হয় খাবলৈ মানে খালেহে গম পায় আৰু এয়া চিটি অফ ফ্লাৱাৰত আৰু ফুল নাথাকিবনে এনেকৈ ফুল জীৱ জন্তু চব একেলগে আৰু মাৰ্কেটখন মানে বহুত ডাঙৰ চব একেলগে পোৱা যায় যিহেতু বতৰো ডাৱৰীয়া কৰি আহিছে মই লৰালৰিকৈ ওলালোঁ আৰু ওলাওঁতে সেই ছাইডতে দেখিছেই জোতা মোজাৰ দোকান কাৰণ জানেই এখন বহুত ঠাণ্ডা জেগা হয় ঠাণ্ডা দিনতো বহুত ঠাণ্ডা হৈ যায় সেইকাৰণে ইয়াত বহুত মাংসও খায় তেনেকৈ মই ৰাস্তাটোৱেদি ওলাই আহিলোঁ কিন্তু তথাপ তাৰপিছত মোৰ মনত পৰিলে যে মোৰ কিবা এটা ল'ব আছিলে খাবলৈ বহুত দিনৰ পৰা মন গৈ আছিলে খাবলৈ ডাৱৰীয়া হ'লেও মই গৈ লৈ ল'লোঁ আৰু মই গৈ ল'লোঁগৈ এটা চিকেন ৰাইচ বোল এইটো মোৰ লৈছে 13 ইউৱান খুব ভাল লাগে খাই আৰু এইটো লৈয়ে মই ডাইৰেক্ট গ'লোঁগৈ মোৰ এপাৰ্টমেণ্ট ব্লগটো চাই ভাল পালে এবাৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই।